দেউতাই মাৰ্ডাৰটো কৰিছে, কোৰ্ট গৈছে, কবলৈ গৈছে। আমি যিহেতু আমি একো নাজানো, আমি যি জানো সেইটো কৈছো। এতিয়া মাক ৰাখি থ'ম বুলি কৈছে, ৰাতি হ'লে মোক মাতিম বুলি কৈছে। চবকে অকলশৰীয়াকে সুধিছে, বৰ্তমানলৈকে কোৱা নাই। আজি নাই কৰা, কালি ৰাতি ৰাতি কৰাইছিলে। সেইটো এতিয়ালৈকে গম পোৱা নাই, কিন্তু থাকিব নালাগে বুলি কৈছে তেওঁলোকে। তুমি আনিব যাব লাগিব, মোক মাতিম বুলি কৈছে। মোক তাত একো সোধা নাই, তাত আজি তুমি যোৱাগে মাক ৰাখি থ'ম বুলি কৈছে। দেউতাই তেওঁলোকে কৈছে যে দেউতাই মাৰ্ডাৰটো কৰিছে, কোৰ্ট গৈছে, কবলৈ গৈছে। আমি যিহেতু আমি একো নাজানো, আমি যি জানো সেইটো কৈছো। এতিয়া মাক ৰাখি থ'ম বুলি কৈছে, ৰাতি হ'লে মোক মাতিম বুলি কৈছে। চবকে অকলশৰীয়াকে সুধিছে, বৰ্তমানলৈকে কোৱা নাই। আজি নাই কৰা, কালি ৰাতি ৰাতি কৰাইছিলে। তেনেকে সুধি আছে, দেউতাক গ'লে ক'ত যাব পাৰে এনেকে সুধিছে। সেইটো এতিয়ালৈকে গম পোৱা নাই, কিন্তু থাকিব নালাগে বুলি কৈছে তেওঁলোকে। তুমি আনিব যাব লাগিব, মোক মাতিম বুলি কৈছে। মোক তাত একো সোধা নাই, তাত আজি তুমি যোৱাগে মাক ৰাখি থ'ম বুলি কৈছে। দেউতাই তেওঁলোকে কৈছে যে দেউতাই মাৰ্ডাৰটো কৰিছে, কোৰ্ট গৈছে, কবলৈ গৈছে। আমি যিহেতু আমি একো নাজানো, আমি যি জানো সেইটো কৈছো। এতিয়া মাক ৰাখি থ'ম বুলি কৈছে, ৰাতি হ'লে মোক মাতিম বুলি কৈছে। চবকে অকলশৰীয়াকে সুধিছে, বৰ্তমানলৈকে কোৱা নাই। আজি নাই কৰা, কালি ৰাতি ৰাতি কৰাইছিলে। তেনেকে সুধি আছে, দেউতাক গ'লে ক'ত যাব পাৰে এনেকে সুধিছে। সেইটো এতিয়ালৈকে গম পোৱা নাই, কিন্তু থাকিব নালাগে বুলি কৈছে তেওঁলোকে। তুমি আনিব যাব লাগিব, মোক মাতিম বুলি কৈছে। মোক তাত একো সোধা নাই, তাত আজি তুমি যোৱাগে মাক ৰাখি থ'ম বুলি কৈছে। দেউতাই তেওঁলোকে কৈছে যে দেউতাই মাৰ্ডাৰটো কৰিছে, কোৰ্ট গৈছে, কবলৈ গৈছে। আমি যিহেতু আমি একো নাজানো, আমি যি জানো সেইটো কৈছো। এতিয়া মাক ৰাখি থ'ম বুলি কৈছে, ৰাতি হ'লে মোক মাতিম বুলি কৈছে। চবকে অকলশৰীয়াকে সুধিছে, বৰ্তমানলৈকে কোৱা নাই। আজি নাই কৰা, কালি ৰাতি ৰাতি কৰাইছিলে। তেনেকে সুধি আছে, দেউতাক গ'লে ক'ত যাব পাৰে এনেকে সুধিছে। সেইটো এতিয়ালৈকে গম পোৱা নাই, কিন্তু থাকিব নালাগে বুলি কৈছে তেওঁলোকে। তুমি আনিব যাব লাগিব, মোক মাতিম বুলি কৈছে।